নদী আৰু নাৰী। নদী আৰু নাৰী একেই চঞ্চল উন্মাদিনী। নাৰীৰ দুখ আছে, নদীৰ নাই। নাৰীৰ হৃদয় আছে, নদীৰ নাই। তথাপি এগৰাকী নাৰীয়ে নিজক নদীৰ লগত তুলনা কৰে। আইনাখন চাই ফুট এটা লওঁতেই ৰাতিপুৱা এটা বুলি ভাবে। তেওঁৰ চুলি নদীৰ কোবাল সোঁত যেন, আঙুলিবোৰ যেন একোৰাৰ গছ। এখন নদীয়ে যেনেকৈ একো কথা নকয়, আপোনাৰ প্ৰিয় নাৰীকো আপুনি নিজেই বুজাব লাগিব। আপুনি নদীৰ দৰে তেওঁক ভাল পাব লাগিব। তেওঁৰ বুকুতে গাৰ ঘাম ধুব। নদী আপোনাৰ গোপন অংগ চুব। আপুনি ভৰিৰ পৰা ক্ৰমে চেঁচা হৈ আহিব। তেওঁ ভৰুণ হৈ উঠিবৰ বাবে আপুনি বৰষুণ হ'ব লাগিব। পালিচৰত খোজ নাকাঢ়িব। ধোৱা প্ৰীতিৰ পৰা আঁতৰি থাকিব। তেওঁৰ স্বাধীনতাবোৰক নিৰৱোধ বুলি ভাবিব। নদী উভতি নবয়, নাৰীও অতীত নথয়। উটি যায় সময়ৰ সোঁতত। নদীৰ পৰিধি লাহে লাহে বহল হয়, নাৰীৰ উচ্চাকাংক্ষা ঘপককে ওখ হয়। বহল বুকুত বহল জৰৰাশি, একেই গন্তব্য। সেইবোৰ বিচাৰি হাবাথুৰি খায়। নদীয়ে যি কৰে, এগৰাকী নাৰীয়ে তাৰ ওলোটাটো নকৰে। কেৱল গৈ থাকে সন্মুখলৈ, নতুনৰ পৰা নতুনলৈ। মন গ'লেই সুতি সলায়, আকৌ লগ পোৱাৰ আশ্বাসেৰে। ইমানখিনিৰ পিছতো এগৰাকী নাৰী নদীৰ দৰে পবিত্ৰ নহয়, নিজক পানী বুলি ভবাৰ দৰে।